মানুহজনটো নাই ক'তনো ইমান ঘেটেং ঘেটাং কৰি আছে ন অ' 10টা বাজিলে উঠিব বহুত দেৰি হৈ গ'ল দে এজনী উঠিবলৈ দেখাই নাই হে মই উঠি মেলি সেই কাঁহী বাতি ধুই মেলি চব হৈ গ'ল এতিয়া উঠিবলৈ দেখা নাই খবৰ নাই উঠিবলৈ এই বুঢ়ীজনীয়ে একোডাল নকৰিলে নহয় হে তাই একদম একেবাৰে আৰামত শুই থাকিব ৰাতিপুৱাই সেই খুৱাই বোৱাই সেই ল'ৰাকো পঠিয়ালোঁ এতিয়ালৈকে উঠিব দেখা নাই ভাত বনাই খোৱাবি আৰু সিহঁতক কামলৈ পঠিয়াব পাৰিছ 9-10টা বাজিলে এতিয়ালৈকে শুই থাক পৰি এটা যে বোলে কামলৈ যাব ভাত পানী বোলে বনাই খুৱাবলৈকে খবৰ নাই হে মই সেই কাঁহী বাতি ধুই আজৰি মেলি হৈ গ'ল ল'ৰাকো সেই কামলৈ সেই খুৱাই বোৱাই পঠিয়ালোঁ গম পাইছনে উঠিব দেখা নাই এতিয়ালৈকে শুই থাক সেই মাৰ ঘৰত বেলি ওপৰলৈকে শুই আছিলি নহয় এতিয়া সেই পৰে ঘৰতো শুবলৈ আহিলি শুই খা মোৰ নিচিনা শাহু পাইছ বুলিহে তই তোৰ ভাগ্য ভাল শাহু এজনী পাব লাগিছিলে তই তোক এনেকুৱা ৰূপ দিলেহেঁতেন মানে থাকিবলৈ ঠাই নাপালিহেঁতেন তই এখন ঘৰত গম পাইছ জীয়ৰী ছোৱালীহে যেনিবা একেবাৰে বেলি একদম মূৰৰ পৰা এই ৰাতিপুৱাই বুঢ়ীজনী হ'ল আৰু বকিবলৈ ৰাতিপুৱাই শান্তি নাপাওঁ শুবলৈ শান্তি নাপাওঁ নবতে বকিয়ে থাকে কিনো বকে আৰু ঘেটেং ঘাটাং কাঁহী বাতি অ' মা কি হ'লনো কেলে বকি আছেনো চাহ অকণ খাই লয় নি মহাৰাণীদৰে একেবাৰে সেই শুই উঠি আহি যে বহিছহি হে চাহ খাবলৈ সুধিবলৈ আহিছ তই কেলে সেই গা চা ধুলি হে গা চা নোধোৱাকৈ মোক চাহ দিবলৈ আছে মাৰ বাপেৰৰ ঘৰত এইবোৰকে খাই পঠিয়ালে নি তোক গা নোধোৱাকৈ শাহুৰক চাহ অকণ দি ল'বি হে তোৰ দৰে মই নহয় মই গা চা নোধোৱাকৈ চাহ নালাগে মই ঠাণ্ডা পানী পাওঁ নাখাওঁ গম পাইছ চাহ দিবলৈ আহিছে তাই মোক কথা ক'বলৈ আহিছে মা দেউতাক ধৰি পেলাই কথা নক'ব দেই মোক কিবা মাহঁতে শিকাই পঠিয়াব নি গা নোধোৱাকৈ চাহ পানী দিবি বুলি মই নিজেহে দিম বুলি কৈছোঁ হ'ব দিয়ক মই গাটো ধুই লওঁগৈ মই তোলে থৈ দিয়া নাই চাহ খাবলৈ গম পাইছ মই কাউৰীয়ে কাহ নোখোৱা আগতে উঠি মেলি গা চা ধুই চাহ তাহ খাই ল'ৰাক ভাত পানী খুৱাই বুৱাই পঠিয়াইছোঁ তোলে ৰৈ থকা নাই মই তালৈ যেনিবা মই ৰৈহে থাকিম চাহ দিব বোৱাৰী উঠিব খাম মই তেতিয়া তোলে ৰৈ থাকিলে মোৰ পেট মই আধা মৰা হ'বগৈ কথা ক'বলৈ আহিছ তই ঘৰলৈকে যাওঁগৈ ঘৰতে অকণমান শান্তি পাম ইমান কাম কৰি আমনি লাগি গৈছেগৈ ৰাতিপুৱাৰ পৰা বকনিয়ে মেলি থাকে সদায় এদিনো ক্ষতি নাই সদায় বকে তিতা সহ্য কৰিব পাৰিলেও মাতৰ তিতা সহ্য কৰিব সদায় বকনি কিমান শুনিম বাপেকে ঘৰলৈকে যাওঁগৈ ইজনী আকৌ ক'লৈ গৈছেগৈ আকৌ তই ক'লৈ যাওঁ হে ক'লৈ যাওঁ আপোনাৰ কিমান তিতা মাত শুনি থাকিম মই ঘৰলৈ যাওঁগৈ সদায় বকনি শুনি থাকিবলৈ নাই আকৌ কিমান শুনি থাকিম সদায় কাম কৰি আমনি লাগি গৈছেগৈ মোক মাৰ ঘৰত দুহাতে খাবলৈ গৈছ নহয় খায়গৈ যা এসাঁজ ঠিকছে খায়গৈ ইয়াত পেট নভৰে যে তোৰ যা মাৰ ঘৰত খালে পেটটো ভৰি আহিব শকত হৈ আহিবি ঘৰলৈ গ'লোঁ ঘৰটো একদম কথা শুনিবলগীয়া হ'ল আগৰ দৰে ইমান হেৰিয়ে নকয় আগতে ইমান হেৰি নবয় মুখৰ আগত ভাত মুখৰ আগত পানী চব দিয়ে আজিকালি একো নিদিয়া হ'ল গৈছোঁ বুলি ভাল নোপোৱা হ'ল মায়ে আকৌ আগতে খুব ভাল পাই গ'লে মানে আজিকালি একো ভালেই নোপোৱা হ'ল মায়ে আকৌ কৈছে উলিয়াই দিয়া ছোৱালী হেনো ঘৰত স্থান নাই অ' মা কোনেনো চিঞৰ কান্দি মাও এইজনীচোন কান্দি আহিছে কি হ'ল তোক কোনোবা মাৰিলে নি হে কোনে মাৰিলে মোৰ হেনো তাত স্থান নাই নবৌয়েও কৈছে মায়েও কৈছে এনেও স্থান নাই আকৌ
উলিয়াই দিয়া ছোৱালী এইবাৰহে মোৰ মগজত ধৰিছে আৰু মই এইবাৰহে গম পাইছোঁ মা ঘৰলৈ যে বাৰে প্ৰতি গৈ থাকিব নালাগে বুলি মই এইবাৰ আপোনাৰ কথা মতে চলিম আৰু এইবাৰ পৰা মই সদায় সোনকালে উঠিম আৰু এইবাৰ পৰা আপোনাক একো কৰিবলৈ নিদিওঁ ৰাতিপুৱা মই সোনকালে উঠিম কাম বন চব কৰিম চোতাল ঘৰ কাঁহী বাচন গোটেইখিনি কাম কৰিম আপুনি একো কৰিব নালাগে মানুহজনকো ভাত খুৱাই বুৱাই পঠিয়াম মই আপুনি কৰিব নালাগে আৰু এইবাৰ মই গম পাইছোঁ নহয় হ'ব দে তই নিজে যে আকৌ ভুলটো যে বুজি পালি সেইকাৰণে কওঁ মই ভালৰ কাৰণেহে বকি থাকোঁ আকৌ ঘৰলৈ বোলো বাৰে পাতি গৈ নাথাকিবি ঘৰলৈ যোৱাটো বেয়া কথা নহয় এইখন ঘৰহে তোৰ তই ইয়াতে ভালকৈ কৰি মেলি খাবিচোন এতিয়া বুজি পালি দেখোন তই মই ভালেই পাইছোঁ এইখন তোৰ নিজৰ ঘৰহে গম পাইছ নাই তই ইয়াতে কৰিবি মেলিবি খাবি মোকো দিবি তই নিজে বনাবি নিজে খাবি কৰিবি মেলিবি চব এনেকৈ থাকিব পাৰ তই ফূৰ্তিব থাকিব পাৰ তইহে বাৰে পাতি গৈ থাক গুচি আহ ব'লক মা আহ এই কাপোৰ চাপোৰকেইটা সলাই পিনি মোক এই চাহ অকণকে দেহি আজি তেওঁ হেৰি মুখৰ আগতে তেওঁ চাহ অকণ খাবলৈ পাম দেই মই সদায় নিজে নিজে দি কৰি মেলি খাই থাকোঁ আজি তেওঁ তাই বুজি পাইছে মোক এই চাহ অকণ দিব আৰু আই ঐ আজিৰ পৰা তেওঁ অকণমান শান্তি পাম আৰু ঘৰৰ কামবোৰ তেওঁ বোৱাৰীজনীয়ে কৰিব আৰু নহ'লে ৰাতিপুৱা কঁকালে মূৰে এনেকুৱা বিষ ইমান সোনকালে উঠিব লাগে ল'ৰা ইফালে কামলৈ যায় আই ঐ উঠিবলৈও মন নাযায় নুঠিলেও নহয় কৰি মেলি দি খুৱাই পঠিয়াওঁ লৈ আহ চাহ পানী অকণ দে আৰু দে খাই লওঁ খাই পিনি আকৌ মই এইবোৰ হেৰি কৰোঁ গৰু গাই বান্ধিব হ'ল নহয় গৰু গাইবোৰ বান্ধি লওঁ